সকল আৰম্ভণিতে মই আজি এটা নতুন পদ্ধতিৰ কথা ক'ব বিচাৰিছোঁ, সেইটো হ'ল এম্বায়ৰ ট্ৰেন্সফাৰ ছিষ্টেম। সেই পদ্ধতিটো গৰুৰ ক্ষেত্ৰত বহুদিন আগৰ পৰা আছে। বিভিন্ন উন্নত জাতৰ গৰু এম্বায়ৰ কালেক্ট কৰি সেইটো আমাৰ ইয়াত আমাৰ লোকেল গৰুৰ অভেৰিত দি পেলাই ঠিক তেনেকৈ উন্নত জাতৰ গৰু ইয়াত ডেভেলপ কৰা যায়। ঠিক তেনেকৈ সেই পদ্ধতিটো গাহৰিৰ ক্ষেত্ৰতো আহিছে। গতিকে গাহৰিৰ যদি সেই পদ্ধতিটো ইণ্ডিয়ালৈ আহে বা আমাৰ অসমলৈ আহে, অসমৰ যিহেতু ৰাণীৰ যিটো পিক ৰিচাৰ্চ চেণ্টাৰ সেইটো ইণ্ডিয়াৰ ভিতৰত আমাৰ দেশখনৰ ভিতৰত আটাইতকৈ ডাঙৰ পিক ৰিচাৰ্চ চেণ্টাৰ। গতিকে সেই এম্বায়ৰ ট্ৰেন্সফাৰ ছিষ্টেম পদ্ধতিটো যদি আমাৰ অসমলৈ আহে, তেতিয়াহ'লে অসমৰ গাহৰি খেতিয়কসকল সাংঘাতিক ধৰণৰ উন্নতি হ'ব। অসমৰ গাহৰি খেতিয়কসকলৰ কেনেকৈ আপোনালোকে চাওক যে এম্বায়ৰ ট্ৰেন্সফাৰ ছিষ্টেম পদ্ধতিটো ঠিক আমি চেৰ'গ্ৰেচিৰ নিচিনা। আমি চেৰ'গ্ৰেচি যেনেকৈ আমি চেৰ'গ্ৰেচি কৰোঁ যে আমি গৰ্ভ এটা ভাড়া লওঁ আৰু সেই গৰ্ভটোত ঠিক তেনেকৈ এটা সন্তান আমি প্ৰসৱ কৰোঁ। গতিকে এই সম্পৰ্কে মই এটা দীঘলকৈ ভিডিঅ' বনাম এম্বায়ৰ ট্ৰেন্সফাৰ ছিষ্টেম সম্পৰ্কে। গতিকে ঠিক তেনেকেই আমি এম্বায়ৰটো বিভিন্ন আচলতে উন্নত জাতৰ গাহৰি যিবোৰ উৎকৃষ্ট মাংসৰ বাবে সুপৰিচিত, ধৰক পোলেণ্ড চাইনা, ডিউৰক হওক, পাইট্ৰেন হওক, বিভিন্ন ধৰণৰ উন্নত প্ৰজাতিৰ গাহৰিৰ এম্বায়ৰ আনি আমি যদি ইয়াৰ লোকেলি আমি ধৰক ইয়ৰ্কশ্বায়াৰ, হেম্পশ্বায়াৰৰ আমি গৰ্ভত সেই বস্তুটো দিব পাৰোঁ, তেতিয়াহ'লে যিবোৰ পোৱালি জন্ম হ'ব সেইবোৰ 100% পিয়'ৰ পোলেণ্ড চাইনা বা পোলেণ্ড চাইনা এম্বায়ৰ আনিলে 100% পিয়'ৰ পোলেণ্ড চাইনা বা 100% পিয়'ৰ বেলজিয়ান পাইট্ৰেন, ঠিক তেনেধৰণে আমি উন্নত জাতৰ গাহৰিবোৰ আমি আমাৰ ইয়াতে অসমতে আমি ডেভেলপ কৰিব পাৰিম। কেৱল আমি এম্বায়ৰটো কালেক্ট কৰিলেই হ'ল। তাত আজি ষ্টিক হিচাপে পোৱা যায়, আচলতে এম্বায়ৰখিনি ষ্টিক হিচাপে পোৱা যায়। সেইটো AI পদ্ধতিৰে আমি ইয়াত যদি অভেৰিত দি দিওঁ, এই আমাৰ ইয়াত যিখিনি গাহৰি পোৱা যায় এই গাহৰিবোৰ অভেৰিত যদি দি দিয়া যায়, তেতিয়াহ'লে সেই পোৱালিয়ে জন্ম হ'ব। গতিকে এই ছিষ্টেমটো যদি অসমলৈ আহে, চাওক বন্ধুসকল, আমাৰ অসমৰ গাহৰি খেতিয়কসকল কিমান লাভান্বিত হ'ব। গতিকে এই সম্পৰ্কে এম্বায়ৰ ট্ৰেন্সফাৰ ছিষ্টেম সম্পৰ্কে মই অন্য সময়ত এটা দীঘলীয়াকৈ ভিডিঅ' বনাম, কিন্তু এতিয়া থোৰতে মই কথাখিনি কৈ থ'ব খুজিলোঁ। আৰু আমাৰ গাহৰি পালক এছ'চিয়েশ্যন সংস্থাৰ, আমাৰ যিটো সদৌ অসম গাহৰি পালক সংস্থা, এই সংস্থাই এটা উদ্যোগ ল'ব লাগিব। আমি চৰকাৰক অনুৰোধ কৰিব লাগিব যাতে অসমৰ ভাল কিছুমান ফাৰ্মাৰ যিসকলে তেওঁলোকক উন্নত প্ৰশিক্ষণৰ কাৰণে বিদেশলৈ পঠিয়াব লাগিব। এই ছিষ্টেমটো কৰি আহিবলৈ কেনেকৈ AI কৰে, কেনেকৈ এম্বায়ৰ কালেক্ট কৰে। এম্বায়ৰ কালেক্ট বাৰু ফাৰ্মাৰে কৰিব নোৱাৰে। কালেক্ট কৰি দিয়া এম্বায়ৰখিনি আমি কেনেকৈ ইয়াত আহি অভেৰিত AI ছিষ্টেমৰ দ্বাৰা আমি দিব পাৰিম, ঠিক এই সম্পৰ্কে এটা খুব ভাল উন্নত ট্ৰেইনিঙৰ প্ৰয়োজন। এই ট্ৰেইনিংখিনি দিয়াবৰ কাৰণে চৰকাৰক আমাৰ সদৌ অসম গাহৰি পালক সংস্থাই এটা উদ্যোগ ল'ব লাগিব, যে চৰকাৰক অনুৰোধ কৰিব লাগিব যাতে আমাৰ ইয়াৰ পৰা কিছুমান ফাৰ্মাৰ তেনেকুৱা ট্ৰেইনিঙৰ কাৰণে বাহিৰলৈ পঠাওক। ঠিক এই কামখিনি কৰিব লাগিব। এই সম্পৰ্কে এটা মই পিছলৈ অকণমান দীঘলকৈ ভিডিঅ' বনাবলগীয়া আছে, এইটো সম্পৰ্কে মই বনাম। গতিকে আজি থোৰতে কথাখিনি কৈ থ'লোঁ। এতিয়া আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'ৰ বিষয়টো হৈছে স্বাইন পক্স। স্বাইন পক্স বুলি ক'লে অসমীয়াত আমি গাহৰি আই বুলিব পাৰোঁ নেকি? আমি সাধাৰণতে পক্স ওলোৱা বুলি ক'লে আমি মানুহৰ আই ওলোৱা বুলি কওঁ, আমি সকাম কৰোঁ। ঠিক স্বাইন পক্স অৰ্থাৎ গাহৰিৰ যদি তেনেকুৱা পক্স হয়, তেতিয়াহ'লে সেয়া আমি গাহৰি আই বুলিব পাৰোঁ নেকি? আপোনালোকে কমেণ্ট কৰি জনাবচোন। এই স্বাইন পক্স এটা অতি মাৰাত্মক বেমাৰ গাহৰিৰ ক্ষেত্ৰত। যেতিয়া এই স্বাইন পক্স এজনী গাহৰি বা এটা গাহৰিৰ গাত হয়, তেতিয়া গাহৰিটোৱে ইমান কষ্ট পায়, কিমান পীড়াদায়ক। আপোনালোকে এই ফটোখনলৈ মন কৰকচোন। এই ফটোখন চাওকচোন, কেনেকৈ চকলকৈ গাহৰিটোৰ গাত কেনেকৈ ওলাই আহিছে। এই ক'তো শুবও নোৱাৰে, বহিবও নোৱাৰে, এনেকুৱা ধৰণৰ এটা অৱস্থা হয়। অত্যন্ত পীড়া দিয়ে এই ৰোগটোৱে। এই চাওকচোন ফটোখনত। প্ৰথমে স্বাইন পক্সটো সৰু আকাৰৰ হয়, তাৰপিছত লাহে লাহে সেইটো ডাঙৰ হ'বলৈ আৰম্ভ কৰে, গোল হৈ ডাঙৰ হৈ যায়। ডাঙৰ হোৱাৰ পিছত গাহৰিজনী প্ৰায় 2-3 সপ্তাহ এই ৰোগটোত ভোগে, তাৰপিছত লাহে লাহে ভাল হ'বলৈ আৰম্ভ কৰে। কিন্তু যদি এই ৰোগটো ডেঞ্জাৰ লেভেললৈ গুচি যায়, যদি ৰেছপিৰেটৰী ট্ৰেক্ট অৰ্থাৎ শ্বাসনলীত যদি এই ৰোগটো হ'বলৈ আৰম্ভ কৰে আৰু ডাইজেষ্টিভ ট্ৰেক্ট অৰ্থাৎ
পাচন নলীত যদি এই পক্স হ'বলৈ আৰম্ভ কৰে তেতিয়া কিন্তু অধিক ডেঞ্জাৰাছ হোৱা দেখা যায় আৰু গাহৰিৰ মৃত্যু পৰ্যন্ত হ'ব পাৰে। আৰু এই যিটো সোৱাইন পক্স এইটো যদি গাভিনী গাহৰি গাত কেনেবাকৈ হ'বলৈ হয় তেতিয়াহ'লে গাভিনী গাহৰিৰ পৰা পেটত থকা বাচ্চালৈও হ'ব পাৰে। পেটত থকা বাচ্চালৈ হ'লে কেনেকুৱা হ'ব পাৰে বাচ্চাৰ গাত সোৱাইন পক্সটো আপোনালোকক এই ফটোখনেৰে আপোনালোকে চাই লওকচোন। এই ফটোখন ঠিক এনেধৰণৰ হ'ব পাৰে। এনেধৰণৰ যদি কেনেবাকৈ হয় তেতিয়াহ'লে এই বাচ্চাটোৰ বা গাহৰি পোৱালিটোৰ মৃত্যু পৰ্যন্ত হ'ব পাৰে। গতিকে এই বাচ্চাৰ এনেধৰণে সোৱাইন পক্স হ'লে বচাবলৈ কিছু টান হৈ যায়। বন্ধুসকল, এতিয়া আহোঁ এই ৰোগটো আপোনালোকে কণ্ট্ৰল কেনেকৈ কৰিব। এই ৰোগটো বিয়পাই হগ লাইজ বুলি এই এটা ইনচেক্ট, এইটো আপোনালোকক মই ফটো দি দিছোঁ। এই ফটোখন চাওকচোন। এই ফটোখনত যিটো ইনচেক্ট আপোনালোকে দেখিছে এইটো হগ লাইজ বুলি কয়। এইটো ইনচেক্টিচাইডৰ দ্বাৰা আমি এই বস্তুটো আমি নিয়ন্ত্ৰণ কৰিব লাগিব। ইয়াক আমি খেদিব লাগিব, ইয়াৰ পৰা ইয়াক মাৰি পেলাব লাগিব। এইটোৱে আচলতে ইটো গাহৰিৰ পৰা সিটো গাহৰিলৈ এই যিটো সোৱাইন পক্স এই ৰোগটো বিয়পাব পাৰে। আৰু আমি খুব পৰিষ্কাৰকৈ ৰাখিব লাগিব। আমি ফাৰ্মখনত বিভিন্ন স্প্ৰে আছে, আজিকালি স্প্ৰে পোৱা যায়, বজাৰতো পোৱা যায়। আমি অনলাইন যোগেও আমি স্প্ৰে আনিব পাৰোঁ। ঠিক এনেকৈ গোটেই ফাৰ্মখন স্প্ৰে কৰি ৰাখিব লাগে। সদায় ফাৰ্ম পৰিষ্কাৰ কৰি ৰাখিলে আচলতে এনেধৰণৰ কোনো ধৰণৰ বেমাৰবোৰ নাহে। আমি এইটো আচলতে কোনো ডাইৰেক্ট ট্ৰিটমেণ্ট নাই, এইটো চিমটমেটিক ট্ৰিটমেণ্ট কৰা যায়। ইয়াত এই যিবোৰ ঘাঁহ আছে ঘাঁহবোৰৰ কাৰণে, যিবোৰ চকলকৈ উঠি অহা ঘাঁহ সেইবোৰৰ কাৰণে চিমটমেটিক ট্ৰিটমেণ্ট কৰে। আমি আচলতে সেই ঘাঁহবোৰত আমি পটাছ পানীৰে ভালকৈ ধুব লাগে। ধুই পেলাই গাহৰিজনীক পৰিষ্কাৰ কৰিব লাগে। আমি অলপ কপাহত পটাছ লৈ এই ঘাঁহবোৰত লাহে লাহে ধুবলৈ চেষ্টা কৰিব লাগে। আৰু তাৰপিছত বড়োগ্লিচাৰিন আমি তাত সানি দিব লাগে। আৰু সানি দিয়াৰ পিছত লাহে লাহে এই হেৰিটো ভাল হ'বলৈ আৰম্ভ কৰে। আৰু যদি জ্বৰ হয় বা তেনেধৰণৰ আৰু বেছি ডেঞ্জাৰ লেভেললৈ যায় তেতিয়া আমি এজন ভেটেনেৰিয়ানৰ অভিজ্ঞ ভেটেনেৰিয়ানৰ আমি পৰামৰ্শ ল'ব লাগে। এইটো আচলতে চিধি ট্ৰিটমেণ্ট ইয়াৰ একো নাই। ইয়াত চিমটমেটিক ট্ৰিটমেণ্টহে এই ৰোগটোত কৰা হয়। আৰু গতিকে সেইকাৰণে আমি আচলতে যিমান চাফ চিকুণকৈ আমি ফাৰ্মখন ৰাখিব পাৰোঁ সিমান এনেকুৱা ধৰণৰ মানে বেক্টেৰিয়েল ডিজিজ বা ভাইৰেল ডিজিজৰ পৰা আমি নিজকে ছেভ কৰি ৰাখিব পাৰোঁ। সেইকাৰণে আমি সদায় চাফ চিকুণতাটো আচলতে গুৰুত্ব দিব লাগে। আমি স্প্ৰে কৰিবই লাগে ফাৰ্মখনত। আমি দুদিনৰ মূৰে মূৰে ফাৰ্মখন স্প্ৰে কৰিব লাগে। আমি ফাৰ্মৰ যিবোৰ ড্ৰেইনবোৰ চফা কৰি থাকিব লাগে। ড্ৰেইনতো স্প্ৰে কৰিব লাগে। তাৰমানে ফাৰ্মখনৰ বাহিৰত যিটো স্প্ৰে কৰিব লাগে সেইটোও বেলেগ হ'ব লাগে, ভিতৰত স্প্ৰে কৰাটো বেলেগ হ'ব লাগে। আমি সদায় যদি এনেকৈ পৰিষ্কাৰ কৰি ৰাখোঁ এই বেমাৰটোৰ পৰা আমি মুক্তি পাব পাৰিম। বন্ধুসকল, আমি সোৱাইন পক্স ওলালে যদি আমি বেছি চাফ চিকুণ কৰি নাৰাখোঁ, অলপ লেতেৰা কৰি ৰাখোঁ, তেতিয়াহ'লে সেই যিবোৰ ঘাঁহ আছে সেই ঘাঁহবোৰত ছেকেণ্ডেৰী বেক্টেৰিয়েল ইনফেকশ্যন হৈ যাব পাৰে। আৰু ছেকেণ্ডেৰী বেক্টেৰিয়েল ইনফেকশ্যন হৈ যোৱা মানে গাহৰিজনী অধিক সংকটজনক অৱস্থালৈ আকৌ গুচি যাব পাৰে। তেতিয়া আমি এণ্টিবায়'টিক মাৰিব লাগিব। এণ্টিবায়'টিক আমি নিজে নমৰাটো ভাল। এণ্টিবায়'টিকৰ ক্ষেত্ৰত আমি অভিজ্ঞ ভেটেনেৰিয়ান এজনৰ লগত পৰামৰ্শ কৰি গাহৰিজনীক উন্নত চিকিৎসা কৰিব লাগিব। তেতিয়া গাহৰিজনী ভাল হৈ উঠিব। গতিকে আপোনালোকে এই সোৱাইন পক্স ওলোৱাৰ লগে লগে আপোনালোকে চাফ চিকুণটো আচলতে অধিক গুৰুত্ব দিব। এই চাফ চিকুণ যিমানেই আপোনালোকে ফাৰ্মখন চাফ চিকুণ কৰি ৰাখে, যিমানেই আপুনি ইনচেক্টিচাইড ব্যৱহাৰ কৰি এই যিবোৰ ইনচেক্টৰ কাৰণে এই বেমাৰটো হয় সেইবোৰ আঁতৰ কৰে, তেতিয়াহ'লে এই বেমাৰটো গোটেই ফাৰ্মখনৰ আটাইবোৰ গাহৰিলৈ নিবিয়পাকৈ আপোনালোকে থাকি যাব পাৰে। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।